গাইজ আপোনালোকে বাৰু জানেনে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মাহিলী ইনকাম কিমান? তেখেতৰ মাহিলী ইনকামৰ কথা জানিলে আপোনাৰ চকু কপালত উঠিব। তাৰ আগতে আপুনি বাৰু জানেনে প্লাষ্টিক চাৰ্জাৰী কৰিবলৈ কি প্লাষ্টিক ইউজ কৰা হয়? পানী নোখোৱাকৈ বাৰু এজন মানুহ কিমান দিনলৈ জীয়াই থাকিব পাৰে? এনেকুৱা বহুতো এমেজিং ফেক্ট জানিবলৈ নিশ্চয় আজিৰ ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। চ' পলম নকৰি বলক ফেক্ট ছিৰিজৰ আজিৰ এই ভিডিঅ'টো কণ্টিনিউ কৰোঁ। গাইজ আপোনালোকে কেতিয়াবা ভাবিছেনে কাছুৱে কিয় কেতিয়াও তাৰ খোলাটোৰ পৰা বাহিৰলৈ ওলাই নাহে? এই সময়ত স্ক্ৰীনত দেখি থকা এইটো হ'ল কাছুৰ কংকাল। কাছু এটাৰ শৰীৰৰ হাড়বোৰ কাছুটোৰ খোলাটোৰ লগতে একেলগে লগ লাগি জইন হৈ থাকে। সেইকাৰণে কাছুৱে কেতিয়াও নিজৰ খোলাটোৰ পৰা বাহিৰলৈ আহিব নোৱাৰে। আপোনাকো চাগে ঘৰৰ মানুহে কেতিয়াবা নহয় কেতিয়াবা মঙলবাৰ আৰু শনিবাৰে চুলি কাটিবলৈ নিশ্চয় বাধা দিছে। কিন্তু বহুতে ইয়াৰ আচল কাৰণটো নাজানে যে কিয় শনিবাৰ বা মঙলবাৰে চুলি কাটিব নালাগে। বৈজ্ঞানিক তথ্য অনুসৰি এই মঙলবাৰ আৰু শনিবাৰে সৌৰজগতৰ গ্ৰহবোৰৰ পৰা আমাৰ শৰীৰৰ কাৰণে হাৰ্মফুল কিছুমান ৰশ্মি আমাৰ পৃথিৱীত পৰে, যিবোৰৰ পৰা চিধা প্ৰভাৱ আমাৰ মানুহৰ মগজুত পৰে। এই ৰশ্মিসমূহৰ পৰা বাচিবলৈ বা নিজকে সুৰক্ষিত কৰি ৰাখিবলৈ মানুহৰ মূৰটোত চুলি থকাটো অতি জৰুৰী। সেইকাৰণে এই দিনটোত চুলি কাটিবলৈ বাধা দিয়ে। পানী নোখোৱাকৈ এজন মানুহে বাৰু কিমান দিনলৈ জীয়াই থাকিব পাৰে জানেনে আপুনি? মানুহ এজনে একদম পানী নোখোৱাকৈ 3 বা 4 দিনে জীয়াই থাকিব পাৰে। আপুনি বাৰু জানেনে প্লাষ্টিক চাৰ্জাৰীত কি প্লাষ্টিক ইউজ কৰা হয়? বহুতেই ভাবে যে যেতিয়া প্লাষ্টিক চাৰ্জাৰী কৰা হয় তেতিয়া প্লাষ্টিকৰ সহায়ত এইটো কৰা হয়, কিন্তু এইটো এটা সম্পূৰ্ণ ভুল ধাৰণা। ইয়াত প্লাষ্টিকৰ অৰ্থ হ'ল ৰিশ্বেপিং, যিটো হ'ল এটা গ্ৰীক ৱৰ্ড। আচলতে প্লাষ্টিক চাৰ্জাৰীত দেহৰ অন্য পাৰ্টছৰ পৰা ছাল কাটি লৈ যিখিনি ঠাইত চাৰ্জাৰী কৰিব লাগে সেই ঠাইখিনিত লগাই দিয়া হয়। দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত এনেকুৱা কৰা হৈছিল, কিন্তু আজিকালি প্লাষ্টিক চাৰ্জাৰীত ইনজেকশ্যন দি দিয়া হয়, মানে বাকী শৰীৰৰ পৰা ছাল কাটিবৰ দৰকাৰ নাই, ইনজেকশ্যন দি দিলেই হৈ যায়। গাইজ আমাৰ ভাৰতবৰ্ষৰ ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকলে মাহিলী কিমান টকাকৈ দৰমহা লাভ কৰে জানেনে আপুনি? এই দৰমহা প্ৰতিখন ৰাজ্য অনুযায়ী বেলেগ বেলেগ হয়। তেলেংগানা ৰাজ্যৰ মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাৱে অন্য ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলৰ তুলনাত সকলোতকৈ বেছিকৈ দৰমহা লাভ কৰে। তেখেতৰ মাহিলী দৰমহা হ'ল প্ৰায় 4,10,000 টকা। এতিয়া নিশ্চয় আপোনাৰ মনত এটাই কুৱেশ্যন আহিছে যে হ'ব দে হিমাংশু, বাকী বেলেগ ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ কথা বাদ দে, আমাৰ হিমন্ত মামাই কিমান দৰমহা পায় সেইটো কওক। ৰুকো জৰা, সবৰ কৰো। আমাৰ অসমৰ নৱনিৰ্বাচিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লাভ কৰা মাহিলী দৰমহা হ'ল প্ৰায় 1,25,000 টকা। চ' আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে। যদি আপোনাৰ আজিৰ এই ভিডিঅ'টো চাই ভাল লাগিল নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছ ফেমিলিৰ লগত এই ভিডিঅ'টোৰ লিংক আপোনাৰ ফেচবুক হোৱাটছএপৰ জৰিয়তে নিশ্চয় শ্বেয়াৰ কৰিব আৰু তলত কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিল আপোনাৰ আজিৰ এই ভিডিঅ'টো চাই। যদি আপুনি ফাৰ্ষ্ট টাইম আমাৰ এই চেনেলটো ভিজিট কৰিছে তেনেহ'লে প্লিজ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব, যাতে এনেকুৱা এমেজিং ফেক্টবোৰ আপুনি সকলোতকৈ আগতে জানিব পাৰে। তো আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ লগত, তেতিয়ালৈ বাই বাই।